হ্যাপি অকল ফুড এটা দিবি হ্যাঁ চা মই তো হ্যাপি হলি এফলেস হয়ে যায় ওয়া এটি কি আকৌ দেউতাই উঠিবি আকৌ দিলো কু নতুন খেল মা আকৌ আকৌ কু ভাল লাগিছে ভাল লাগিছে হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি হোলি হয় গতিকে সকলোলৈকে পবিত্ৰ হোলিৰ শুভেচ্ছা জনালোঁ ইতিমধ্যে মই দেখুৱালোঁ যে জিউৰ লগত মই বিচনাত খেলি আছিলোঁ তাৰপাছত জিউ আৰু দেউতাক উঠি মেলি গ'ল এতিয়া মই চুলিত অকণমান হেয়াৰ কেয়াৰ কৰোঁ বুলি ভাবিছোঁ ঘৰুৱা পদ্ধতিৰে গতিকে ই ভিটামিন তাৰপাছত অকণমান নাৰিকল তেল আৰু অকণমান এল'ভেৰা মিক্স কৰি এনেকৈ চুলিত এপ্লাই কৰি আছোঁ আৰু মই যেতিয়া মানে কেমেৰাটো এনেকৈ ৰাখিলোঁ মই গমেই নাপালোঁ যে মোৰ আধাখিনি ওলোৱা নাই কিন্তু তেনেকৈ বাৰু দেখা থৈ দিলোঁ তাৰপাছত এয়া দেখিছে এইগৰাকী হৈছে বিনাবা বিনাবা আমাক সহায় কৰিবলৈ আহি থাকে বিনাবা মনীষা তেওঁলোক আৰু এনেকৈ মই চুলিত লগাই লগাই থাকোঁতে পিছতহে মই মন কৰিছোঁ যে মোৰ লাহে লাহে অকণমান ঠাণ্ডা ঠাণ্ডাহে লাগিছে মানে সি আৰু মোৰ এতিয়া মাতটো ভইচ অভাৰ দি থাকোঁতে মাতটো শুনি আপোনালোকে চাগে অকণমান গম পাইছে মোৰ অকণ গাটো বেয়া হৈ গ'ল আগদিনাখনৰ পৰা অলপ কিবা কিবা লাগি আছিলে মই ভবাই নাছিলোঁ যে এনেকৈ চুলিত পটককৈ লগাই দিলে ঠাণ্ডা ভাৱটো আহি যাব বুলি তেল লগালে বাৰু লগালোঁ যেতিয়াতো উপায় নাই তাৰপাছত স্কিন কেয়াৰো অকণমান কৰা যাওক বোলো মুখত অকণমান ফেচ পেক লগাই লৈছোঁ আৰু এই ফেচ পেকটো দি নেচাৰেল ৱাছৰ হয় মোক কলাবৰেশ্যনত পঠাইছিলে কিন্তু মই কলাবৰেশ্যনৰ বস্তুবিলাক বহুতে হয়তো ইউজ নকৰিব পাৰে মই কিন্তু ব্যৱহাৰ কৰোঁ আৰু সেয়াই সেইটো মই লগাই ভালো পাওঁ সেয়ে মুখত লগাই আছোঁ আৰু এইবিলাক কৰি থাকোঁতে আচলতে মই আপোনালোকক হোলীৰ শুভেচ্ছা জনালোঁ কিন্তু সেই সময়ত যেতিয়া মই এইখিনি শ্বুট কৰি আছিলোঁ মই পাহৰিয়ে গৈছিলোঁ যে হোলী আছে আজি আৰু সেয়ে মই মানে মই নজনাকৈয়ে মোৰ চুলি তুলিত এইবোৰ তেল লগাই আছোঁ কিবা কিবি কৰি আছোঁ আৰু তেনেকুৱাতে বিনাবাহঁতে কথা পাতিলে মানে আজি যে সোনকালে আমি গুচি যাব লাগিব আৰু যেতিয়া তেওঁলোকে কথা পাতিলে মই বোলো কিয় যোৱা সোনকালে তেতিয়া বোলে আজি হোলী নহয় অ' তেতিয়াহে মোৰ মানে মনত পৰিছে আজি হোলী মানে বেবীৰ লগত লাগি থাকোঁতে কেতিয়া হোলী কেতিয়া কি একেবাৰে পাহৰি যাওঁ এইবোৰ লগাই মেলি বেছি দেৰি নাথাকিলোঁ তাৰপাছত বোলো গাটো ধুই লওঁ আৰু গাটো ধুই আহিয়ে দেখিলোঁ আমাৰ খুৰাহঁতৰ পোৱালীজনী আহিছে অকণমানিজনী মোক হোলি লগাবলৈ আৰু যিমান গা ধুলে আৰু ইমান সিহঁতে আশা কৰি আহে সিহঁতক আৰু না ক'ব নোৱাৰি নহয় গতিকে ফুট এটাই দিবলৈ দিলোঁ ভাল লগা নাই কিবা এটা এই বতৰটোৰ কাৰণে হৈছে অ' গুণগুণ আমি এতিয়া হোলী খেলিলো ন দেখি তুমি মোক কি বুলি মাতা কৈ দিয়াচোন তুমি মোক কি বুলি মাতা অংকুস্মিতা তুমি তুমি তোমাৰ নামটো ভালকে কৈ দিয়া তোমাৰ নামটো কৈ গৰ্বিতা ফুকন মই তোমাৰ কোন হয় মই কোন হয় মই মানে এই বৌয়েক হয় কিন্তু তাই মানে মাকহঁতে মানে চবেই মানে মোক অংগুস্মিতা বুলি মাতে নাই তাই মোক এই সৰুৰ পৰা অংগুস্মিতা বুলিয়ে মাতে আৰু আগতে নুফুটিছিলে এতিয়া ফুটেগৈ আৰু এতিয়া তাই চিপছ খাব ন বোলা পোৱালীজনী অংগুস্মিতা অংগুস্মিতাকে মোক এতিয়া অঁ কোৱা অঁ অংগুস্মিতা আজি বাৰু মই তাই লগৰ ছোৱালী আৰু কি বেটি কোনো ঘৰত নাই বেটি এনাই ঘৰ ফুফুগল নহয় এনাই ঘৰ ফুফুগল নহয় এই পাহৰি গ'ল গুণগুণে একোৱেই নাখোৱা অ' ছোৱালীজনীক একো দিয়া নাই মই কি দিম খাবলৈ এতিয়া হয় নেকি অঁ ঠিক আছে চিপছটো তুমি খোৱা দেই
আমার ফালৰ পৰা মা আৰু মোৰ ফালৰ পৰা হেপি হলি হেপি হলি ঘৰৰ আগফালে ওলাই আহি মই বোলো ঘৰৰ আগফালৰ পৰিৱেশটো দেখাই দিওঁ। ইয়াত সেয়া বগা গেঞ্জি পিন্ধাজন বিমান আৰু বাকীকেইটা ভাইটিয়ে হয়, সিহঁতে খেলি আছে হলি। এতিয়া এই তিনিআলিটোৱে দি আৰু সহজে কোনো পাৰ হ'ব নোৱাৰে। হেপি হলি কৈ দিয়া, কি বুলি ক'লা তুমি? তেনেকৈ ক'লা অঁ। আৰু তুমি কি বুলি কৈছিলা? ফুট এটা দিবি হা, চা মই তোক অঁ তই হেপি হলি কৈ দিবি মোৰ ভিউৱাৰ্ছত। হেপি হলি কৈ দে, হেপি হলি অকল ফুট এটা দিবি হা, কাৰণ জিও অকল ফুট এটা দে। ইমান দীঘল ফুট মোক হৈ যাব। ভাল লাগিছে, ভাল লাগিছে। হেপি হলি চবকে, হেপি হলি গাইজ। ভাইটি আহিছিলে, ফুট এটা দি থৈ গ'ল আৰু। ফুটটো আৰু কি, এইটো দেউতাকক দেখি মোৰ একদম অৱস্থা বেয়া হৈ আছে। দেউতাকক দেখি জিওৰ ৰিয়েকশ্যন কি হ'ব মই চাম দেই। তই ভয় খাব নেকি বাৰু তাই তোমাক? মই চামচোন হা। অ' জিও, এইফালে দেউতাক চোৱা, দেউতাক চোৱা। গোন্ধতে গম পাই গৈছে দেউতাক, গোন্ধতে গম পাই গৈছা নি তুমি হা? দেউতাৰ গোন্ধতে গম পাই গৈছা নি তুমি? এই আকৌ দেউতাকক চুবহে লাগে। অপু খেলো কৰিবলৈহে মন গ'ল নি দেউতাক দেখি? হলো হলি খেলিবলৈ তুমি অহা বছৰকৈ খেলিবা দেই, তেতিয়া ঠুপুক ঠুপুকে খোজো কাঢ়িবা নহয়। হলি বুঢ়ানা মান্য হলিহে এনেকৈ ক'বা দেই, বুঢ়ানা মান্য হলিহে ক'বা দেই। অহা বছৰকৈ তাই মাত ফুটিব নাই, মা ফুটি যাব হয়নে? বুলানা মান্য হলিহে পূৰা একদম ধুনীয়াকৈ আমাৰ নিচিনা ফুটি যাবনে? অকণমান হেৰিকৈ ফুটিব। তোমাৰ মাতটো কেনেকৈ ফুটিব? মাত এটা উলিয়াই দিছোঁ, মই এনেকৈহে কথা ক'ম দেই কৈ দিয়াচোন। মুখৰ ভিতৰখন ইমান ধুনীয়া বন্ধাই থাকে অ' কলিজাটো। আজি হলি বুলিয়েই, আৰু হলি বুলি যিহেতু সকলোৱে বন্ধ পাইছে, গতিকে আহিল ঘৰলৈ আলহী। এয়া হৈছে পেহীৰ ছোৱালী, আৰু পেহীৰ ছোৱালীজনী আহিল বেলেগকৈ, আকৌ আমাৰ নাজিৰাত থকা বেলেগ এগৰাকী পেহীও আহিল। গতিকে সকলোৱে ক'লোঁ যে দুপৰীয়া ভাত এসাঁজ খাই থৈ যাওক, আৰু তেনেকৈয়ে সকলোৱে মিলি ভাত এসাঁজ খালোঁ। আৰু এনেকুৱা উৎসৱ পাৰ্বণত যদি ঘৰৰ মানুহ আহে তেন্তে লগতে মিলি ভাত এসাঁজ খাবলৈ খুব ভাল লাগে। আৰু যিহেতু আলহীৰ ছাডেন ভিজিট আছিলে, আগতে জনোৱা নাছিল, গতিকে ঘৰত যি যি আছিল তেনেকৈয়ে বনাই মেলি খুৱাই পঠিয়ালোঁ। এয়া অকণমান গাহৰি মাংস বনালোঁ, দালি, তাৰপাছত এয়া কণীদম অকণমানো বনালোঁ, সৰু মাছ কেইজনীমানো এনেকৈ ফ্ৰাই কৰি থৈছিলোঁ, তেনেকৈ আৰু সৰু সুৰাকৈ খালোঁ। তাৰপাছত পেহী যাবলৈ ওলালে, আৰু পেহী ইমান দিনৰ মূৰত আহিছিলে, মাকৰ ঘৰলৈ আহিছে, গতিকে মায়ে কিবা কিবি সৰু সুৰাকৈ মৰমৰ টোপোলা কেইটামান বান্ধি দিলে। দিনটো হলি বুলি তেনেকৈ পাৰ হ'ল আলহীৰ লগত, আৰু এতিয়া ইভিনিঙৰ সময়ে পিন্ধি লৈছোঁ এযোৰ মেখেলা চাদৰ, আৰু এতিয়াও আহিব আচলতে আলহী। আজি আৰু এতিয়া যি কেইগৰাকী আলহী আহিব, সেই কেইগৰাকী আলহীক আচলতে আমি ভাত খাবলৈ নিমন্ত্ৰণ কৰিছিলোঁ, আৰু সেয়ে তেওঁলোকৰ কাৰণে কিবা কিবি বনোৱাৰ এয়া প্ৰস্তুতি চলা হৈছে। এয়া বনাই আছোঁ মাছ, আৰু এইফালে হাঁহ বনাম। আলহীৰ কাৰণে বহুত কেইবিধ আইটেম বনোৱা হৈছে, সেইটো কাৰণে পাকঘৰৰ অৱস্থা অকণমান বেয়া হৈ আছে। আপোনালোকে আজি আৰু মোক মাফ কৰি দিব দেই। তাৰপাছত জিও এয়া আইতাকে খেলাই আছে, জিও কোনোবাই খেলাই থাকিলেহে আকৌ মই পাকঘৰটো সোমাব পাৰোঁ তেনেকুৱা। এতিয়া মই লাগি গ'লোঁ খানা বনাবলৈ। বাৰু মই আপোনালোকক কোৱাই নাই নহয় আলহী কোন আহিব। আলহী আহিব আমাৰ আপাৰ ছোৱালী, মানে বিমানৰ আপাৰ ছোৱালী, মানে এইখন ঘৰ তেওঁলোকৰ এনায়ক পুথায়েকৰ ঘৰ। আৰু ইমান দিনৰ পাছত এনায়ক পুথায়েকৰ ঘৰত এসাঁজ খাবলৈ আহিব, ধুনীয়াকৈতো বনাই খোৱাবই লাগিব, সেয়ে অলপ বেলেগ বেলেগ ধৰণৰ কিবা কিবি বনাবলৈ চেষ্টা চলাই আছোঁ। আজি কি কি বনাই গৈ আছোঁ সেয়া আপোনালোকক দেখুৱাই গৈ থকা নহ'ল, সেয়ে বোলো কৈয়ে দিওঁ। মই হাঁহ বনালোঁ জাতিলাওৰ লগত,
আৰু কাৰণ কুমুৰা পোৱা নগ'ল সেইটো কাৰণে জাতিলাওৰ লগতে বনালোঁ আৰু ভালেই লাগিছিলে বাৰু খাবলৈ। তাৰপাছত মাছ অকণমান কাজু আৰু সৰিয়হৰ লগত অকণমান ক্ৰিমি টেক্সাৰ এটা তেনেকৈ কৰি পিনে বনাইছিলোঁ। তাৰপাছত টিকনি বৰুৱা আৰু আলু সৰু আলু তেনেকৈ ফ্ৰাই কৰিছিলোঁ। তাৰপাছত দালি বেঙেনা তাৰপাছত বাদাম বন্ধাকবি তিলৰ যিখন মই চাটনি নিচিনা বনাওঁ সেয়া বনাইছিলোঁ। তাৰপিছত পাপৰ তাৰপাছত গাহৰি আছিলে আৰু সেনেকৈ আৰু সেই তেনেকুৱাকৈ সৰু সুৰাকৈ কিবা কিবি অলপ অলপ সকলোৰে বনাইছিলোঁ। হাঁহ বনালে যেতিয়া এনেকুৱা কলা হৈ যায় তেতিয়া আৰু মোৰ মনটো ভাল লাগে, মানে আলহীয়ে খাই বেয়া নাপাব। তাৰপাছত টিকনি বৰুৱা, আমি টিকনি বৰুৱা বুলি কওঁ, আপোনালোকে কি বুলি কয় মই নাজানো দেই, বেতগাজ নহয় অৱশ্যে, টিকনি বৰুৱা আৰু এয়া সৰু আলু। এইও কম নহয়, সিহঁতক চাই পিনে ধুনীয়াকৈ আছে। লগাই দিয়া এই যে এতিয়া খেলি আছিলে জিউৰ লগত, সেই গোটেইকেইটা হৈছে জিউৰ ককায়েক, আমাৰ বাহঁতৰ ল'ৰা হয়। আৰু জিউৰ বহুত ককায়েক আছে, মানে জিউৱে বহুত বেছি মৰম পাব আৰু আৰু সিহঁতে ইমানেই মৰম কৰিছে জিউক, সিহঁতে আচলতে তেনেকৈ ইমান অকণমানি মানে বাচ্চা নাপায় যে সেই খুব মৰম কৰিছে। আৰু জিউৱে আমাৰ বহিছে দেই, সেয়া আপোনালোকক দেখুৱালোঁ। তাৰপাছত পোৱালিকেইটাই খালে, এতিয়া আলহীকো দিলোঁ, বাহঁতক কি কি আছে সেয়া দূৰৰ পৰাই মই অকণমান দেখাই দিছোঁ। পদুনাৰ চাটনিও আছিলে দেই। আৰু আমাৰ হোলি আমি এনেকৈ উদযাপন কৰিলোঁ, আপোনালোকে কেনেকৈ উদযাপন কৰিলে মোক কমেণ্টত জনাব, বহুত বেছি ভাল লাগিলে। ফেমিলিৰ সৈতে হোলি আমি আচলতে খোৱা বোৱা কৰি উদযাপন কৰিলোঁ, তেনেকৈ খেলা নহ'ল, বিমানে খেলিলে। বাৰু কেনেকুৱা লাগিলে ভিডিঅ'টো জনাবলৈ নাপাহৰিব। লগ পাই আছোঁ আকৌ নতুন ভিডিঅ'ত অতি সোনকালে।